সুপ্রভাত মৰমৰ অকনিহ তোমালোক কোফালে আছা নিশ্চয় এই কৰোণা মহামাৰীৰ সময়ত তোমালোকে বাৰু ঘৰৰ ভিতৰতে সোমাই আছানে অত্যাৱশ্যকীয় কাম নহ'লে ঘৰৰ পৰা বাহিৰলৈ ওলাই কেতিয়াও নাযাবা আৰু যদিহে কিবা কামত যাবলগীয়া হয় তেতিয়া মাস্কখন লগাইহে বাহিৰৰ সময়ত যোৱা তোমালোকৰ লগৰীয়াসকললৈ মনত পৰিছে নেকি নিশ্চয় পৰিছে নহ'লে কেতিয়াবা বিপদৰ সময়ত তোমালোকে নিজৰ বন্ধু বান্ধৱী বা সখা সখীসকলক সহায় কৰি পাইছানে নিশ্চয় কৰিছা নহয়নে বিপদৰ বন্ধুহে আচল বন্ধু যিবিলাক বন্ধুৱে আমাৰ বিপদৰ সময়ত আমাক এৰি থৈ দূৰলৈ আঁতৰি যায় তেওঁলোক আমাৰ প্ৰকৃত বন্ধু হ'ব নোৱাৰে তাৰ দৰে জীৱ জন্তুবোৰৰো সখা বা সখি থাকে আমাৰ দৰে সিহঁতেও বিপদৰ সময়ত নিজৰ সখা বা সখীসকলক সহায় কৰে আজি মই তোমালোকক এনে এটা সাধু কওঁ য'ত এগৰাকী সখীক বিপদৰ সময়ত আন কেইগৰাকী সখীয়ে আহাচোন আমি সাধুটো শুনো সাধুটো হৈছে তোমালোকৰ প্ৰথম শ্ৰেণীৰ পাঠ্যপুথি অংকুৰণত সন্নিৱিষ্ট পঞ্চমটো পাঠ আচল সখী এখন হাবিত এজনী হৰিণী আছিল সেই হাবিতে নিগনি আৰু কাউৰীও বাস কৰিছিল তাত থকা বিলত এটা কাছও আছিল এদিন কাছ নিগনি আৰু কাউৰী লগ হ'ল পিছে হৰিণীজনী নাহিল কাউৰীজনীয়ে হৰিণী বিচাৰি গ'ল কাউৰীয়ে দেখিলে হৰিণীজনী জালত পৰিছে তাই কাছ আৰু নিগনিৰ ওচৰলৈ আহি সিহঁতক সকলো কথা ক'লে সিহঁতে হৰিণী জালৰ পৰা মুকলি কৰাৰ বাবে বুদ্ধি এটা পাঙিলে নিগনিয়ে তাৰ চোকা দাঁতেৰে জালখন কুটি পেলালে সেই সময়তে চিকাৰীজন আহি ওলাল চিকাৰীক দেখি হৰিণী নিগনি আৰু কাউৰী আটাইয়ে পলাল কাছ পলাব নোৱাৰিলে চিকাৰীয়ে কাছক ধৰি মোনাত ভৰাই লৈ গ'ল কাছক ধৰি নিয়া দেখি আটাইৰে বৰ দুখ লাগিল হৰিণীয়ে এটা বুদ্ধি পাঙিলে তাই চিকাৰীৰ আগে আগে দেউদি দেউদি যাবলৈ ধৰিলে চিকাৰীয়ে কাছটো এৰি হৰিণীক খেদি গ'ল হৰিণী হাবিৰ মাছ পালেগৈ সেই চেগতে নিগনিয়ে মোনাখন কুটি কাছক মোকলাই আনিলে চিকাৰীয়ে হৰিণীক ধৰিব নোৱাৰিলে কাছ নিগনি কাউৰী আৰু হৰিণী পুনৰ লগ হ'ল চিকাৰীজন দুখ মনেৰে ঘৰলৈ গুচি গ'ল মইনাহঁত তোমালোকে বাৰু সাধুটো কেনে পালা আমি বাৰু সাধুটোৰ পৰা কি বুজিলোঁ ক'ব পাৰিবানে সাধুটোৰ পৰা আমি ইয়াকে বুজিলোঁ যে বিপদত আমি ইজনে সিজনক সহায় কৰিব লাগে হৰিণীজনী যেতিয়া বিপদত পৰিছিল তেতিয়া সকলোৱে মিলি সহায় কৰিছিল ঠিক তেনেদৰে কাছকো বিপদত সকলোৱে সহায় কৰি সখীৰ দায়িত্ব পালন কৰিছিল মিলা প্ৰীতিৰে একত্ৰিত হৈ থাকিলে যিকোনো ডাঙৰ বিপদকো আমি খেলা ৰঙে পাৰ কৰিব পাৰোঁ এতিয়া তোমালোকে মোক কোৱাচোন হৰিণী ক'ত থাকে বাৰু কাছ ক'ত থাকে কাউৰী ক'ত থাকে জানানে নিগনি ক'ত থাকে ক'ব পাৰিবা মাছ ক'ত থাকে মইনাহঁত তোমালোকে তোমালোকৰ মা দেউতা আৰু লগৰীয়াসকলক সাধুটো কোৱা শুনাবা ধন্যবাদ